হেল্ল' এভৰি ওৱান ৱেলকাম টু এমাক্ৰেচনছ আজি মই আপোনালোকৰ ওচৰলৈ অসম টেট টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ ইম্পৰ্টেণ্ট তাৰিখ লৈ আহিছোঁ আৰু টেটৰ টেট কোৱালিফাইৰ কাৰণে কি কি পঢ়িব লাগিব কেনেদৰে পঢ়িব লাগিব তাৰ বিষয়ে মই আলোচনা কৰিবলৈ আহিছোঁ গতিকে যিসকলে এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আজি আমাৰ ইয়াত আছাম টেট টু থাউজেণ্ড টুৱেণ্টি ওৱান ইম্পৰ্টেণ্ট ডেটছ ইয়াত অনলাইন এপ্লাই ষ্টাৰ্ট টেনটেটিভ মানে সম্ভাৱ্য দিন দিছে ষ্টাৰ্ট হ'ব পাৰে পোন্ধৰ ছেপ্টেম্বৰৰ পৰা আছাম টেট অনলাইন এপ্লাই শেষ হ'ব পাৰে পোন্ধৰ অক্টোবৰ টেট এক্সাম ডেট ফৰ এল পি মানে টেট কেতিয়া পৰীক্ষাটো হ'ব টেটৰ পৰীক্ষাটো দিছে টেনটেটিভ সম্ভাৱ্য দিনটো দেন ত্ৰিছ অক্টোবৰ আৰু টেট এক্সাম ডেট ফৰ ইউ পি টেনটেটিভ এইটো এল পি আৰু এইটো ইউ পি এইটো হৈছে ত্ৰিছ অক্টোবৰ আছাম টেট এডমিট কাৰ্ড টেনটেটিভ সম্ভাব্য দিন দিছে বিছ অক্টো বিছ অক্টোবৰ আৰু ৰিজাল্ট দিছে যেন দহ নৱেম্বৰ এতিয়া আমিতো এইটো আমি সম্ভাৱ্য দিনটো পঢ়িছোঁ বা টেটৰ এটা অনলাইন যিটো প্ৰচেছ সেইবিলাক আমি সেইটো ইয়াত আমি পাইছোঁ এতিয়া মই ক'বলৈ ওলাইছোঁ যেন এল পি আৰু ইউ পি টেট পাছ কৰিবলৈ হ'লে কোৱালিফাই কৰিবলৈ হ'লে আপোনালোকে কেনেদৰে পঢ়িব লাগিব কি কি পঢ়িব লাগিব কি কি সহায় ল'ব লাগিব তাৰ বিষয়ে মই ক'বলৈ ওলাইছোঁ আহকচোন আমি এতিয়া চাওঁ কি কি পঢ়িব লাগিব ইয়াত মই লিখি লিখি লৈছোঁ আপোনালোকে চাব পাৰে এল পি আৰু ইউ পি ই দুটা ট্ৰেট এল পি আৰু ইউ পি যদি আমি চাওঁ যেন এল পি আৰু ইউ পি ইয়াত কি কৈছে চাওক আছাম টেট টু থাউজেণ্ড টুৱেণ্টি ওৱান এতিয়া আমি যদি ইয়াত এল পি টেটৰ কাৰণে কি কি পঢ়িব লাগিব প্ৰথমত আমাৰ প্ৰথমতে আমি হাত পুথি হিচাপে চন্দ্ৰপ্ৰকাশ আৰু অসমী প্ৰকাশ এইটো এই দুটা কিতাপ আমি হাতপুথি হিচাপে ল'ব লাগিব এইটো পঢ়াৰ উপৰিও আমি আৰু কি কি সহায় ল'ব লাগিব সেইটো আমি মই কৈ আছোঁ আপোনালোকে চাই থাকক ফাৰ্ষ্টত অসমীয়াৰ কাৰণে আমি ৰচনা বিচিত্ৰ আৰু অসমীয়া ভাষাৰ ইতিহাস বিষয়ে এই গোটেইকেইটা আমি খৰ্চি মাৰি ধুনীয়াকৈ ভালদৰে পঢ়িব লাগিব আৰু যিমান গ্ৰামাৰ ছেকশ্যন আছে অসমীয়া ভাষা নত্যবিধি সত্ৰবিধি এইবিলাক যিমান আছে গোটেইখিনি আপোনালোকে পঢ়িব লাগিব তাৰপিছত ইংলিছ গ্ৰামাৰৰ কাৰণে আপোনালোকে ইংলিছ গ্ৰামাৰৰ কাৰণে যিমান গ্ৰামাৰ আছে বাৰ্বৰ পৰা আৰম্ভ কৰি ডিটাৰ্মিনাৰ টেন্স প্ৰিপজিশ্যন নেৰেশ্যন ভাৰ যিমান আছে সেইকেইটা পঢ়াৰ লগতে আপোনালোকে মোৰ মতে দুটা ইউটিউব চেনেল আপোনালোকে ফ'ল' কৰিব পাৰে এটা ইউটিউব চেনেল হ'ল লেটছ লাৰ্ণ আৰু এটা হৈছে অধ্যয়ন মন্ত্ৰ এই দুটা চেনেলত আপোনালোকে ইংলিছৰ যিবিলাক পেডালজি আছে সেইবিলাক ধুনীয়াকৈ পাই থাকিব ষ্টেপ বাই ষ্টেপ ছেকেণ্ড আপোনালোকে চাওক ইয়াত ছেকেণ্ড মেথছৰ কাৰণে আপোনালোকে এনিটো হাত পুথিটো ইউজ কৰিব লগতে দুটা ইউটিউব চেনেল ইয়াতো আছে আছামিছ আড্ডা আৰু কুমাৰ বসন্ত এই দুটা ইউটিউব চেনেল আপোনালোকে ছাবস্ক্ৰাইব কৰি লৈ ধুনীয়াকৈ পঢ়িব পাৰিব আৰু থাৰ্ডলি মোৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব এনেদৰে ভিডিঅ' পাই থাকিবৰ কাৰণে মই যেতিয়া কিবা ইনফৰমেশ্যন পাম মই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই থাকিম এতিয়া আপোনালোকে ই ভি এছৰ কাৰণে বি এ থাৰ্ড চেমিষ্টাৰ আৰু ফ'ৰ্থ ছেমিষ্টাৰৰ আৰু হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ ই ভি এছ পঢ়িব পাৰিব ই ভি এছ ইয়াত এই এইকেইটা পঢ়িলে আৰু এইকেইটা ফ'ল' কৰিলে ধুনীয়াকৈ আপোনালোকে যিকোনো এন্সাৰ কম্পিটিটিভ এক্সামৰ কাৰণেও সহায় হ'ব আৰু টেটৰ কাৰণে অভিয়াছলি হ'ব যিহেতু মই এই যিমানবিলাক মই আপোনালোকক শ্বেয়াৰ কৰি আছোঁ আৰু ধুনীয়াকৈ বুজাই দি আছোঁ মই এজন অভিজ্ঞ টিচাৰৰ পৰা পৰামৰ্শ লৈহে মই এইবিলাক নোট দি আছোঁ লগতে আপোনালোকে এইটো চাব পাৰে ইডুকেশ্যনৰ কাৰণে ইডুকেশ্যনৰ কাৰণে থা বি এ থাৰ্ড ছেমিষ্টাৰ আৰু হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ যিটো কিতাপ আছে সেই মেইন বুকটো আপোনালোকে পঢ়িব আৰু ইউ পি টেট এইটো হৈছে এল পি টেট গৈছে ইউ পি টেটৰ কাৰণে অ'নলি আপোনালোকে ছ'চিয়েল ছায়েন্স ক্লাছ ছিক্স টু এইটলৈকে ছ'চিয়েল চাইন্সটো খৰ্চি মাৰি ভালদৰে পঢ়িব আৰু যিমান আগৰ এল পি যিমান ই ভি এছৰ ইডুকেশ্যনৰ লজিক বা ইংলিছৰ যিমান আছে সেইকেইটা পঢ়াৰ উপৰিও আৰু অকণমান বহলাই পঢ়িবলৈ চেষ্টা কৰিব মই ভাবোঁ যদি ইমানখিনি ধুনীয়াকৈ পঢ়ি মেলি আপোনালোকে কমপ্লিট কৰে অভিজ্ঞ টিচাৰৰ পৰামৰ্শৰ মতে আপোনালোকে নিশ্চয় ক্ৰেক কৰিব পাৰিব আৰু নিশ্চয় এটা চাকৰি পাব আজিলৈ ইমানেই আকৌ এটা নতুন ভিডিঅ'ত লগ পাম ধন্যবাদ